UPSC দৰে exam দিবলৈ দিল্লীত যাব লাগিছিল মণিপুৰৰ দৰে জগত প্ৰিপৰেশ্বন কৰিব পাৰিছে গুৱাহাটীৰ দৰে জগত প্ৰিপৰেশ্বন কৰিব পাৰিছে মই ভাবো যে পৰিবেশটো আহিছে অৱেনেছটো একদম প্ৰথমৰ পৰাই দৰকাৰ এতিয়া যেতিয়া যেহেতু আপুনি জানে ইয়াদি ফাউণ্ডেচন আমি স্কুলছৰ পৰা আমি আৰম্ভ কৰো উই হ্যাভ টু মানে দুখন আমাৰ CBSE স্কুলছ আছে যে কোচিং সেন্টাৰত ষ্টুডেণ্ট এজন যাব লাগিব তেওঁক এজন ভাল গাইডৰ প্ৰয়োজন